শিলবাঙা এই অঞ্চলত কম 30-40 বছৰ বয়স হৈ গৈছে আমি আছোঁ, কোনো অসুবিধা পোৱা নাই। আৰু আমি বিধায়কৰ ওচৰত বা MLAৰ ওচৰত বা মন্ত্ৰীৰ ওচৰত এইটোৱে আমি আবদাৰ যে এতিয়া বৰ্তমান ল'ৰা ছোৱালীকেইটাৰ, আমাৰ ল'ৰা ছোৱালী আছে, চবৰে ল'ৰা ছোৱালী আছে, ল'ৰা ছোৱালীকেইটা পৰীক্ষা চলি আছে। এই পৰীক্ষাৰ বিনিময়ত আমাৰ জাগীৰোড থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলক আৰু লগতে মন্ত্ৰী বিধায়কসকলক অনুৰোধ জনোৱা হয় যে আমাক কেইদিনমান সময় দিয়ে, 30 তাৰিখলৈ লাষ্ট পৰীক্ষা। আজি আমি যিটো গম পাইছোঁ যে ৰেলৱে মাটিৰ শিলবাংগা এভেকশ্যন হ'ব, এইকেইদিন আমি অপেক্ষা আছিলোঁ যে আমাৰ মন্ত্ৰী মহোদয়ে আমাক কিবা এটা চাব, আমাক এটা সময় দিব। কিন্তু আজি যিটো প্ৰশাসনৰ পৰা যিটো গম পাইছোঁ যে অহাকালি সোমবাৰ এভেকশ্যন হ'ব, এই সময়ত আজি চাওক ল'ৰা ছোৱালীৰ পৰীক্ষা চলি আছে, বতৰ বৰষুণ বেয়া, চাৰিওফালে বানপানী দেখা দিছে। আজি আমি অসম চৰকাৰ তথা আমাৰ স্থানীয় বিধায়ক, অসম চৰকাৰৰ মন্ত্ৰী তেওঁক অনুৰোধ কৰিছোঁ যে আমাক কমচে কম এই খাতিৰত, ল'ৰা ছোৱালী পৰীক্ষাৰ খাতিৰত, বানপানীৰ খাতিৰত যাতে আমাক অলপ সময় দিয়ে, তেওঁ যাতে আমাক ভাল চকুৰে চায়, আমাক যাতে মাহিমাৰ চকুৰে নাচায়। লগতে আজি আমি ইয়াত বহুতে ধৰক 60-70% মানুহ আমি ওলাই গৈছোঁ, সাধাৰণ অলপ মানুহ আছে, এই মানুহখিনিৰ ল'ৰা ছোৱালী স্কুলত আছে, পৰীক্ষা চলি আছে। গতিকে তেওঁ, আমি জিলা প্ৰশাসনকো অনুৰোধ কৰিছোঁ যাতে আমাক, জিলা প্ৰশাসনেও যাতে আমাক অলপ আৰু 2-4 দিন বা 5 দিনৰ সময় দিয়ে, যাতে আমি এই ল'ৰা ছোৱালীৰ পৰীক্ষা 30 তাৰিখলৈকে লাষ্ট আছে, যাতে ল'ৰা ছোৱালীৰ পৰীক্ষা শেষ হ'লে যাতে আমি ইয়াৰ পৰা ল'ৰা ছোৱালীখিনি লৈ ওলাই যাব পাৰোঁ, সেইকাৰণে আমি জিলা প্ৰশাসনকো অনুৰোধ কৰিছোঁ। নমস্কাৰ শ্ৰীজী হাজৰিকা দাদা, আমাৰ ল'ৰা ছোৱালী এতিয়া পৰীক্ষা চলি আছে, আপুনি সোমাই দিব লাগিছিল আমাক, বা 6 মাহৰ ডেট দিব লাগিছিল বা বছৰৰ ডেট দিব লাগিছিল। এতিয়া আমি ক'ত যাম, কেনেকুৱা কি কৰিম, ল'ৰা ছোৱালী লৈ থাকিবলৈতো ঠাই নাই, ইয়াত মাটি চাটিও আমি কিনা নাই, আমাৰ ইয়াত বহুত চুৰ চব ইয়াতে হৈ গৈছে, ৰেচন কাৰ্ড হৈ গৈছে, NRC হৈ গৈছে, এতিয়া আমি ক'ত যাম, কি কৰিম এতিয়া ল'ৰা ছোৱালীক লৈ। তো পৰীক্ষাও চলি আছে, 2-3টা ল'ৰা ছোৱালী 9ত পঢ়ি আছে, 6ত পঢ়ি আছে ল'ৰা ছোৱালী,